back to my YouTube channel. Aro apna lu bhale ase sage. Moi ekdin bahut din hol video dibo pora nai. Asolte betao ga bhal nai. I aji okoman bhal paise. Aro aji video tu moi gari pa arambho koisu eya gom paise. Mane ghorle goi asu Jaipur. Eta bikhe kamor karone. Aro bhabilu ki video tu arambho kori jao. Pamge etia 18 rasta pa video tu arambho koisu. Mane kokar ga bhal nai. Ebabe ghorle epa goi ahu bolu kokak sai ahuge. তেতিয়ালে চাই যাব ভিডিওটো আৰু আইডাটা ঘৰ দেখামগে বেছি দেৰি নকৰো তাত মই 1-2 ঘণ্টা মানে আৰু আজি ভিডিওটো এতিয়া পা আৰম্ভ কৰিলো চাই যাব ভিডিওটো এফালে আমাৰ সাহিষ্টা খান আৰু এফালে আমাৰ এজন পাইলট আৰু এইপিনে আমাৰ পিয়ুষ শান কুশল ধে নাম আমাৰ বেটাৰ তিনিটা নাম শান পিয়ুষ দেইছা এ গা ভাল না আজি ভাল পায় হে আর এটা উৎপাত স্টার্ট হয়ে গল আইয়া তেতালে চাই যাব আখা কইছো আজি ভিডিওটো চাই ভাল পাবো আপনা লোকে ইমার্জেন্সি কানে যাব লাগিয়া হইছে ঘরলে ফকা গা ভাল না আর এই আমা সাহিষ্টা আহিরিম ঘুরি পেনে বাৰটা বজাতে ওলাই আহিলো কোনো অহাৰ প্লেনিং নাছিলে তেনেকে ককা গা ভাল নাই বুলি খবৰ দিলে সেইটো কাৰণে গৈ আহোঁ বোলো পটককে আমাৰ ডিব্ৰুগড়ৰ পৰা কালি জয়পুৰলৈ দুঘণ্টা লাগে আৰু এতিয়া গৈ আছো পামগে আৰু 1 ঘণ্টা মানৰ পাছতে পামগে আমি এতিয়া পালোহি জয়পুৰ তিনিআলি এটা চাইডে যায় নামৰূপ এটা চাইডে যায় দেওমালী অৰুণাচল আৰু আমাৰ আইতাটো ঘৰ যোৱা ৰাস্তাটো হৈছে দেওমালী অৰুণাচল যোৱা ৰাস্তাটোৰ হয় আৰু এতিয়া জয়পুৰ তিনিআলি ৰৈ আছোঁ মানে মাহীহঁতৰ ঘৰ মুখৰ আগত ৰৈ আছোঁ মাহীহঁতেও যাব এতিয়া মাহীহঁতকো লগত লৈ যাম আইতাহঁতৰ ঘৰলৈ পালোহি এতিয়া 5 মিনিটমান হৈছে আৰু আহিলে এতিয়া অলপমান ফ্ৰেছ হৈ লওঁ আমাৰ বেটা ইমানেই ভাল পাইছে একদম মুকলি পাইছে একদম এডোখৰত একদম মুকলি চোতালখন আৰু ইমানেই ধুনীয়া বতাহ মাৰি থাকে এতিয়া ফ্ৰেছ হৈ লওঁগৈ হৈ লৈ পিনে আপোনালোকক লগ পাই থাকিম আৰু এইপিনে আইতা এয়া আমাৰ আইতা দেখাম পিছত ভালকৈ আৰু এতিয়া কাৰেণ্টটো গ'লগৈ বুলি কৈছে একদম মানে গৰম উঠিছে তথাপিও ইয়াত বতাহ মাৰি থাকে নদী ওচৰতে কাষতে নদীখন আছে সেইটো কাৰণে ধুনীয়া বতাহ মাৰি থাকে আপোনালোকক মই আইতাহঁতৰ পৰিৱেশটো দেখাম বাৰু আৰু এতিয়া অকণমান ফ্ৰেছ হৈ লওঁ এইখন আইতাহঁতৰ আগফালে চোতালখন আৰু এইফালে আমাৰ ককা বহি আছে ককা গা ভাল নাই এনেদৰে আমাৰ লগতে ওচৰতে বহি আছে আৰু এইফালে আমাৰ জন আৰু আইতাহঁতৰ আগফালৰ চোতালখন বহুত ডাঙৰ আৰু কাষে কাষে এনেদৰে নাৰিকল গছ ৰুই থৈ দিছে কেইবাজোপাও আছে নাৰিকল গছ আৰু দুজোপাত লাগিছে আৰু দুজোপা সৰু হৈ আছে আৰু আজি বতৰটো ইমান ধুনীয়া মুকলি কৰি আছে আৰু আমাৰ কাৰণে এতিয়া ঠাণ্ডা ক্ষীৰ আৰু বিভিন্ন ধৰণৰ মিঠাই লৈ আহিছে আৰু এয়া খাবলৈ লৈছোঁ এইপিনে চক ইমান ধুনীয়াকৈ লাগি আছে নাৰিকল এনেকৈ আগফালৰ চোতালত যদি নাৰিকল গছ থাকে দেখিয়ে ধুনীয়া লাগে হয় নাই বাৰু কওকচোন আৰু লগতে আমাৰ এজনে পাৰি লৈ এয়া কাটিব ল'লেই আহি লৈ পিনে মই একদম মানে পাকঘৰডালত মই য'ত যাওঁ মানে পাকঘৰডালতে সোমোৱাই দিয়া নিচিনা হয় এতিয়া আহি লৈও আইতাহঁতৰ ঘৰত মই নিজে বনাই মেলি খাবলগীয়া নিচিনা হৈছে আৰু আইতাহঁতৰ এইখিনি ফুল চক নাই ইমান ধুনীয়াকৈ ফুলিছে গেটৰ ওচৰত এইখিনি চক নাজানো কি ফুল এইটো ফুলটো ইমানেই মৰম লাগিছে আৰু
আইতাহঁতৰ ঘৰৰ চোতালৰ কাষতে আছে লাগি আছে এখন আমাৰ এছবি থাৰ্মেল জয়পুৰৰ আৰু এইবোৰ ট্ৰান্সফৰ্মাৰ ডাঙৰ ডাঙৰ ট্ৰান্সফৰ্মাৰ আছে আগতে আমি হৰু থাকোতে এনেকে ওয়াল মৰা নাছিলে আৰু ইয়াৰ কাখে কাখে আমি ঘূৰি ফুৰো আৰু এইখন অকমান ফিল নিছনা আছে এখনতে আমি হৰুৰ পৰা খেলি ডাঙৰ দীঘল হলো তাতে খেলিছিলো আৰু এইপিনে কাখতে আছে এখন বাগান আৰু আইতা ইমান ধুনীয়া ধুনীয়া ফুল ৰুই থৈ দিছে তাবত চক এয়া এইটো বয়সত যে ইমান ধুনীয়াকৈ ফুলবোৰ সজাই থৈ দিছে ভাল লাগিলে চাই আৰু এইটো অকণমানি পোৱালি কুকুৰ আৰু এইপিনে চক বতৰটো কি ধুনীয়া আৰু আশে পাশে ইমান ধুনীয়া সেউজীয়া গছ গছনি আছে আৰু সৰুতে মই এনেকৈয়ে আছিলোঁ সেইকাৰণে ভাল লাগিছিলে আৰু এতিয়াও আপোনালোকক মই দেখাই দিছোঁ যে মই কেনেকুৱা পৰিৱেশত ডাঙৰ দীঘল হোৱা এইপিনে বাঁহ গছ এইপিনে তামোল গছ ইমান ধুনীয়া কৰিছে উঠনি পৰা ইমান গৰম পেলাইছিলে আৰু মোৰতো ঘামি মেলি অৱস্থা নাইকিয়া হৈ গ'লোঁ আৰু এতিয়া ইমানেই ধুনীয়া বতাহ এজাক মাৰিছে আমাৰ আইতাহঁতৰ এই ছাইডতে এনেকুৱা বাঁহখিনি আছে আৰু এইফালে ইমানেই ধুনীয়া বতৰ কৰিছে আৰু এই আমাৰ এইটো পাৰে যিখন অৰুণাচল দেওমালী যিখিনি আছে নামচাং দেওমালী সেইটো ছাইডে একদম পূৰা মেঘে গাজি আছে আৰু যদি বৰষুণ নিদিয়ে তেতিয়াহ'লে আমি সেইফালে এপাক যাম ন এপাক চামগৈ বুলি ভাবিছোঁ সেইফালে যোনখন ৰেইন ফৰেষ্টখন আছে সেইটো ছাইডে যাম বুলি ভাবিছোঁ কিন্তু চাই লওঁ সময় সুবিধা মিলে নে নিমিলে এইপিনে আমি ভাতৰ কাঁহী আনি ল'লোঁ এইপিনে আছে চিকেন কাৰী আৰু এইপিনে দাইলত দিয়া কচু লৈছোঁ এইপিনে মাছৰ তৰকাৰী আচাৰ জলকীয়া ভোট জলকীয়া নেমু আমি এতিয়া ওলাই আহিলোঁ আৰু এতিয়া বাজিলে 5টা আৰু আন্ধাৰে হ'লগৈ লাহে লাহে গৈ থাকোঁ আৰু ধুম বনালোঁ মেলিলোঁ খাই মেলি বৰষুণ যাব দিলে সেইটো কাৰণে ভাল লাগিলে তেতিয়ালৈ গৈ থাকোঁ আৰু ঘৰ পাই লওঁ তাৰপিছত আপোনালোকক লগ পাই থাকিম চাই যাব পাই গ'লোহি আৰু এতিয়া বাজিলে 7:30 7:30 বজাত আহি পাই গ'লোহি আৰু যিকণ সময় থাকিলেও ঘৰত মনটো ভাল লাগিলে আৰু যেতিয়া ঘৰৰ পৰা আহোঁ তেতিয়া বহুত মনটো দুখ লাগে কাৰণ মই আইতা ককাহঁতৰ ঘৰতে থাকি ডাঙৰ দীঘল হোৱা সেইটো কাৰণে সেইখন ঘৰে মোৰ নিজৰ ঘৰৰ নিচিনা লাগে জন্ম হোৱা ঘৰ হয় আৰু সেয়াৰ পৰা আহিলে মানে তাৰপৰা যেতিয়া ঘূৰি আহোঁ তেতিয়া মনটো বহুত দুখ লাগে আৰু যি কি নহওক গৈ আইতা আৰু ককাক চাই আহিলোঁ মনটো ভাল লাগিলে আৰু সেই থুলমূলকৈ আপোনালোককো দেখালোঁ কিন্তু ভালকৈ দেখাব নোৱাৰিলোঁ যিকণ সময় দুঘণ্টামান থাকিলোঁ বনোৱা মেলাটো ব্যস্ত হৈ থাকিলোঁ ককা আইতাকো ভালকৈ মই আপোনালোকক দেখাব নোৱাৰিলোঁ আকৌ গৈ থকা হয় বাৰু আকৌ আপোনালোকক কেতিয়াবা দেখাম আৰু এতিয়া বহুত ভাগৰ লাগিছে ঘৰটো একদম মানে ঘৰ ধৰকৈ ওলাই গ'লোঁ যেনে তেনে পৰি আছে ঘৰবোৰ অকণমান ফ্ৰেছ হৈ অকণমান ৰেষ্ট লৈ লওঁ দুঘণ্টা হ'লেও এঘণ্টা হ'লেও গাড়ীত জাৰ্ণি কৰিলে অকণমান ভাগৰ লাগে ভাবিলোঁ আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰোঁ কেনেকুৱা লাগিলে এটা সাধাৰণ ব্লগ আপোনালোকৰ আগত আগবঢ়ালোঁ কমেণ্ট কৰি জনাব আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু আকৌ এটা নতুন ভিডিঅ'ত মই আপোনালোকক পুনৰ লগ পাম আজিলৈ বিদায় দিছোঁ বাই বাই এণ্ড টেক কেয়াৰ